দিন কামক বহাই হচ্ছে আমার ডিপার্টমেন্টটা সলনি করলে টেন্ডার নকলে অন্য লোক লোক কাম করছে আর কার্যালয়ের বারবার যোগাযোগ হওয়ার পিছতো জনগণ কোনো সহায় নাই কোনো ইতিবাচক সহায় নেওয়ার কারণে আমি উপায়হীন হয়ে আজি এই এক ঘন্টা আনখন দয়া কার্যসূচী লোলে বাধ্য যদি হলিডে মানি লয় তাহলে আমার তো হব কাম যদি মানি নলয় আমি কি করব আমি নিজে উপায়হীন হয়ে আছো যে অনখন উলিয়াজান অইল ইণ্ডিয়া লিমিটেডৰ অধীনস্থ 34জনক থলুৱা কৰ্মচাৰীক অইল ইণ্ডিয়াই অমানৱীয়ভাৱে আজি এবছৰ দিন ধৰি কৰ্মৰ পৰা আঁতৰাই ৰাখিছে আৰু তাৰেই আমি আচলতে প্ৰতিবাদ জনাই অইল ইণ্ডিয়া কৰ্তৃপক্ষক যোৱা ইংৰাজী 11/10/2018 অইল ইণ্ডিয়াৰ আৱাসিক মুখ্য বিষয়া মহোদয়ক এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ আৰু যিকোনো প্ৰক্ৰিয়াই এটা বুজাবুজিৰ জৰিয়তে হ'লেও এই 34জন থলুৱা কৰ্মচাৰীক অইল ইণ্ডিয়াই যেনেধৰণে তেওঁলোকে সম্ভৱ তেওঁলোকক কোনো আমি কৰ্মসংস্থাপন দিয়াৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব কাৰণে আহ্বান জনাইছিলোঁ কিন্তু তাৰ পিছতো অইল ইণ্ডিয়াই কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা দেখা নহ'ল এই পৰৱৰ্তী পৰ্যায়ত 6/12/2018 যোৱা আঞ্চলিক টাইম ছাত্ৰ সন্থা আৰু কৰ্মচাৰীসকলৰ সৈতে এখন সংবাদমেল আমি অনুষ্ঠিত কৰিছিলোঁ আৰু সংবাদমেল যোগে অইল ইণ্ডিয়া কৰ্তৃপক্ষক আমি 17 দিনৰ সময়সীমা বান্ধি দিছিলোঁ যে সময়সীমাৰ ভিতৰত তেওঁলোকে অতি শীঘ্ৰে মানৱীয় দৃষ্টিকোণৰ ফালৰ পৰা এই আটাইকেইজন থলুৱা কৰ্মচাৰীক তেওঁলোকে পুনৰ নিযুক্তিৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰক কিন্তু অইল ইণ্ডিয়াই আজি চাওক আপোনালোকে তেওঁলোকে 13/12/2018 এখন তেওঁলোকৰ দায়হৰা এখন পত্ৰ আমাৰলৈ প্ৰেৰণ কৰি পেলায় এই গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে আচলতে তেওঁলোকৰ অথৰিটি নহয় বুলি কৈ তেওঁলোকে দায়হৰা মন্তব্য কৰিছে আৰু তাৰ প্ৰতিবাদ জনাইছোঁ 34জনকৈ অইল ইণ্ডিয়াৰ WCCLৰ ৱৰ্কাৰ থলুৱা কৰ্মচাৰী এই কৰ্মচাৰীকেইজনক অমানৱীয়ভাৱে পৰিয়ালকেইটা অন্ধকাৰলৈ ঠেলি দি অইল ইণ্ডিয়াই যি হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত কেতিয়াও গ্ৰহণ কৰা নহ'ব আমি আজি জিলা আঞ্চলিক টাইম ছাত্ৰ সন্থা আৰু ইয়াৰ লগে লগে 34জন কৰ্মচাৰী অন্যান্য জাতীয় সংগঠনলৈ সহযোগ কৰিছে যে গণতান্ত্ৰিক ব্যৱস্থাৰ যি চৰমপন্থা সেই চৰমপন্থা 100 ঘণ্টা আমি অনশন কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু এই অনশন কাৰ্যসূচীৰ জৰিয়তে অইল ইণ্ডিয়া কৰ্তৃপক্ষক আহ্বান জনাইছোঁ যে এই 34টা থলুৱা কৰ্মচাৰী পৰিয়ালৰ যি অন্ধকাৰ যি জীৱনৰ সুৰক্ষিত ভৱিষ্যত অন্ধকাৰৰ দিশলৈ গতি কৰিছে এই ক্ষেত্ৰত তেওঁলোকে অতিকে বিপদত ব্যৱস্থা লওক নহ'লে এই অনশন কাৰ্যসূচীৰ পিছতো যদি অইল ইণ্ডিয়াই কোনো ব্যৱস্থা হাতত নলয় ইয়াৰ কিন্তু অতি ভয়ংকৰ পৰিণাম হ'ব তাৰ কাৰণে অইল ইণ্ডিয়াই কিন্তু জগৰীয়া হ'ব কাৰণে সাজু হৈ থাকক।